মই কিমান দাতে আপোনাক গেট কিস্তি পৰা এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু ভাবিছো সকলোবোৰ ভালেই বাৰু সকলো সাগে ভালেই আছে কিন্তু অপ কিন্তু মোৰহে অৱস্থা একেবাৰে ভাল নহয় আৰু বহুতেই মোক এইকেইদিন সুধি আছিলে যে মই কিয় ভিডিঅ' দিয়া নাই ভিডিঅ' কিয় দিয়া নাই মানে মই প্ৰায়ে দুই তিনিদিনৰ মূৰে মূৰে ভিডিঅ' দি আছিলোঁ আৰু এইকেইদিন নিদিয়াৰ কাৰণে বহুতেই মোক সুধি আছিল কিন্তু ভিডিঅ' নিদিয়াৰ কাৰণ হ'ল এইটো ইমানেই বেছি বিষ মানে জীৱনত মই ইমান কষ্ট পোৱা নাই যিমান চাগে এইটো কাৰণে মই পাইছোঁ কিয়নো প্ৰথমতে হ'ল এইটো চাইডে আৰু তাৰপাছতে এইটো মানে ডাঙৰ হৈছেহে তাৰপিছতে ওপৰলৈ হ'ল এইটো ভাল হ'ল এইটো অলপ ডাঙৰ হ'ল আকৌ ইফালে হ'ল মানে তিনিটাই মোক একদম কয় যে বিহু দেখাই দিলে বুলি মোক বিহু সকাম পূজা ভাওনা ৰাস য'ত যিমান আছে চব দেখালে একেলগে ইমানেই কষ্ট আৰু ইমানেই একেৰাহে এইটোৰ পৰা চকু পানী ওলাই আছে আৰু এই বিসহ্য ক'ব নোৱাৰি এইফালৰ পৰা ওলাইছে মানে জীৱনত হয়তো ইমান কন্দা নাছিলোঁ নেকি যিমান নেকি এই চাৰিদিনত মোক এই চকুটোৱে কন্দুৱাইছে কি ক'ব অৱস্থা বেয়া গতিকে মই ভিডিঅ' দিয়াৰ কথা নাছিলে আৰু দুদিনমান কিন্তু আজি দিলোঁ কিয়নো মই অলপ সুখী হৈ আছোঁ কিয়নো আজি ঘৰলৈ যাম বহুত দিন ঘৰলৈ যোৱা নাই মানে মই জনতা কাৰ্ফিউ আগদিনাখনি ঘৰৰ পৰা আহিছিলোঁ তাৰপাছত যোৱা নাই বিহুটো যোৱা নাই বিহুটো যাব নাপালোঁ তাৰপাছতে মাজতে দেউতাৰ গা ভাল নাছিল তেতিয়াও যাব নোৱাৰিলোঁ কিয়নো আমাৰ মানে দেউতাৰ ঘৰলৈ যোৱাৰ ৰাস্তাটোত কৰোনা পজিটিভ ওলাইছিল আৰু সেইটো কাৰণে সেই ৰাস্তাটো চিল কৰি থৈছিল গতিকে তেতিয়াও যাব নোৱাৰিলোঁ গতিকে আজি যাওঁ বুলি ভাবিছোঁ আজি যাওঁ মানে আজি ভতিজাটোৰ বাৰ্থডে চ' আজি যাম চ' আপোনালোককো দেখাম আজি মই কি কৰোঁ চ' বলকচোন ভিডিঅ'টো আজি কৈ ইয়াৰ পৰা আৰম্ভ কৰোঁ কিখানে কিখানে আছে সেই ওলাই মেলি হৈ গ'ল আৰু এতিয়া যাম মানে হাজবেণ্ড ওলোৱা নাই মই অথনিৰ পৰা চিঞৰি আছোঁ তেওঁ মোবাইল টিপাত ব্যস্ত হৈ আছে আৰু এতিয়া ওলাই মানে মোৰটো হৈয়ে গ'ল যামেই এতিয়া প্ৰায় 11:15 হ'ল আৰু ওলাই থাকোঁতে লিপষ্টিকখিনি লগোৱাৰ পাছতে মনত পৰিছে যে লগাব লাগিব নহয় চ' লিপষ্টিক কেলৈ লগালোঁ কেলৈ লগালোঁ লাগিছে উল্টা হৈ আছে আৰু গতিকে যাওঁ আৰু আপোনালোকৰ বাটটো দেখাম কেনেদৰে দোকান চোকান খুলিছেনে আৰু মানে গিফ্ট এটাও কিনিব আছে চ' গিফ্টটো কিনি ল'মগৈ আৰু আপোনালোককো বাটত দেখা দেখা গৈ কিনিম চ' বোলক কি গান লিখিছ ই গান লিখিছে বোলে কৰোণা ওপৰত ৰেপ কি কয় ৰেপ নে খেলি মেলি লাগি যায় দেই মোৰ ভাবা মা কল গৈ খাই হৈ গ'ল আৰু এতিয়া অসমত এনেকুৱা দলং নাই একো দলং এইটো নালাগে বোলে কোনে আঁকিব দিয়া এইটো কি ৱাটাৰ কালাৰ নেকি এইটো কাৰ্টুনি অঁকা নেকি ল'ৰাটোৱে ধুনীয়াকে আঁকিছে দেই লকডাউনত এইটো বেছি ভাল লাগিছে
ঘৰ আহিলোঁ আৰু এতিয়া সময় প্ৰায় 3:20 মানে হ'ল। কাপোৰ হৈছে নেকি চাওঁ, কাপোৰবোৰ মায়ে নিলে, বতৰটো বহুত ডাৱৰীয়া, পুৰা ডাৱৰ হৈ আছে। কি কৰি আছে সকলোৰে, মই আহিলোঁ এতিয়া প্ৰায় 3:30 মানে হ'ব হ'ল। কাপোৰ আছিলে নেকি চাবলৈ গ'লোঁ, আহি নাই, কাপোৰ নাছিলে, মায়ে আনিলে কাপোৰ। আৰু এতিয়া একো নকৰোঁ, অলপ ৰেষ্ট ল'ম। ঘৰত গৈ তেনেকৈ ভিডিঅ' কৰা নহ'লে, কিয়নো দেউতাৰ গাটো বৰ এটা ভাল নহয় আৰু তেওঁক লগতে সেইবোৰ কথা পাতি থকা হ'ল। তেওঁ মুখত কিবা এনেকৈ এলাৰ্জি নিচিনা হৈছে, মানে মুখখন ফুলি গৈছে কিন্তু বিষ চিক নাই, অলপমান খজুৱতি আছে। তো সেইবোৰ পাতি থাকোঁতে তেনেদৰে ভিডিঅ' কৰ নহ'লেই খাই বৈ গুচি আহিবলগীয়া হ'ল। আৰু বেছি দেৰিও নকৰিলোঁ কিয়নো পৰিস্থিতিটো ইমান ভাল নহয়, বেছি দেৰি কৰাটো ভাল নহয়, গতিকে সোনকালে আহিলোঁ। আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰি দিওঁ বুলি। নাজানো ভিডিঅ'টো চাই কেনে পাব, যদিহে ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু শেষত কমেণ্ট কৰি জনাব যে কেনে পালে। আৰু লগতে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আগলৈ আন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।